future officers, welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি ডিসকাস কৰোঁ প্ৰতিদিনে significant editorial সমূহ যিহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত এনেকুৱা ধৰণৰ editorial সমূহে আপোনালোকক যথেষ্টখিনি ইনসাইটস প্ৰভাইড কৰিব। অলৰাইট ওকে আজিৰ কন্টেন্ট সমূহ আমি চাই লওঁ আমি কি কি টপিক আজি ডিসকাস কৰিম। আমাৰ প্ৰথম টপিকটো হ'ব ইণ্ডিয়া ফ্ৰান্স পাৰ্টনাৰশ্বিপ ইন গ্ৰীণ গ্ৰোথ। এই টপিকটো লোৱা হৈছে দা হিন্দু পৰা। ইয়াত আমি বিশেষকৈ ডিসকাস কৰিম আমাৰ কাৰেন্ট ডেভেলপমেন্ট কি সমূহ হৈছে উইথ ফ্ৰান্স আৰু ভাৰত আৰু ফ্ৰান্সৰ মাজত কেনেকুৱা ধৰণৰ সম্বন্ধ সমূহ আছে সেই গোটেইখিনি আমি ধুনীয়াকৈ হলিষ্টিকেলি বুজিম। অলৰাইট আৰু দ্বিতীয় যেটো টপিক হৈছে হেয়া লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা দ্যাট ইজ বিবেকানন্দাস ইউনিভাৰ্সেল মেছেজ। এটো ইম্পৰ্টেন্ট হয় কিয়নো এনেকুৱা টপিক সমূহ জিএস পেপাৰ 1 পাৰ্সনালিটি লগতে জিএস পেপাৰ 4 এথিক্সতো যথেষ্টখিনি গুৰুত্বপূৰ্ণ আছে। অলৰাইট সো ইয়াত যেহেতু ইউনিভাৰ্সেল মেছেজৰ কথা কৈছে অকল যে আমাৰ ভাৰততে সীমিত নহয় বাকি ওয়াৰ্ল্ড কান্ট্ৰিজ সমূহও এখিনি ল'ব পাৰে। অলৰাইট সো আমি ধুনীয়াকৈ এখিনি বুজিম। ওকে সো আমাৰ ফাৰ্স্ট টপিকটোলৈ আহিছো। আমাৰ ফাৰ্স্ট টপিকটো যেহেতু মই কৈছো দা হিন্দুৰ পৰা লোৱা হৈছে ইণ্ডিয়া ফ্ৰান্স পাৰ্টনাৰশ্বিপ ইন গ্ৰীণ গ্ৰোথ আৰু এনেকুৱা টপিক সমূহ আমাক জিএস পেপাৰ 2 হওক বা জিএস পেপাৰ 3 হওক আহিব পাৰে। ৰাইট যথেষ্টখিনি প্ৰবাবিলিটি আছে। So current context to hoise is the President of France and Prime Minister of India elevated Partnership for Planet as one of the three pillars of the Indo-France Horizon 2024 roadmap in 2023. Alright, so কি হৈছিলে যোৱা বছৰ অৰ্থাৎ 2023 ভাৰত আৰু ফ্ৰান্সৰ মাজৰ সম্বন্ধ হেই যে ফ্ৰেণ্ডশিপ এটা আছিলে হেতু 25 বছৰ সম্পূৰ্ণ হ'ল। হে সন্দৰ্ভত এটা এগ্ৰিমেন্ট তেওঁলোকে লৈ আনিলে দ্যাট ইজ ইণ্ডো-ফ্ৰেন্স হৰাইজন 2047 roadmap. অলৰাইট সো তাৰ অন্তৰ্গত কিছুমান পিলাৰ্স আছিলে তাৰে এটা পিলাৰ দ্যাট ইজ পাৰ্টনাৰশ্বিপ অফ প্লেনেট হে সন্দৰ্ভত তেওঁলোকৰ এটা মিটিং গঠন হ'ল। অলৰাইট সো ইয়াৰ পৰা কি কথা হ'ব হি গোটেইখিনি আমি বুজিম। So যেহেতু মই কৈছো 2023 বৰ্ষ it marked 25 years of India France strategic partnership. Alright, যেটো strategic partnership সন্দৰ্ভত 25 বছৰ সম্পূৰ্ণ কৰিলে আৰু সেই 25 বছৰটো উদযাপন কৰিবলৈ এটা হৰাইজন 2047 আনিছিলে। এটো মনত ৰাখিব এই বছৰ যদি ইণ্ডিয়া ফ্ৰান্স ৰিলেচনৰ কথা হুদে ৰাইট আইআৰত হুদি দিব পাৰে সেই সন্দৰ্ভত আপোনালোকে এখিনি কথা মেনশন কৰিব পাৰিব। এই যে ইণ্ডো ফ্ৰেন্স হৰাইজন আছিলে ফৰ 2047 আৰু মন কৈছেনে এই 2047 তাত ভাৰতে নিজকে এখন ডেভেলপ কান্ট্ৰি হিচাপে এষ্টাব্লিছ কৰিবলৈ চাইছে। অলৰাইট সো হেখিনিও মনত থব বাৰু যি কি নহওক যেটো হৰাইজন 2047 হয় তাৰ যদি আমি চাম পিলাৰ্স কিটা মূল তিনিটা পিলাৰ্স আছে। প্ৰথমটো হৈছে পাৰ্টনাৰশ্বিপ ফৰ সিকিউৰিটি এণ্ড সভাৰেনিটি। অলৰাইট ভেৰি ইম্পৰ্টেন্ট সো সিকিউৰিটি সন্দৰ্ভত হওক বা সকলো দিশত তেওঁলোকে সহায় কৰিব। ইণ্ডিয়া আৰু ফ্ৰান্স দুটাই মিউচুৱেলি আসলতে হেল্প হ'ব। দ্বিতীয়তে পাৰ্টনাৰশ্বিপ ফৰ প্লেনেট ভেৰি ইম্পৰ্টেন্ট এই ৰিসেন্টলি হৈ যোৱা মিটিংটো এই পাৰ্টনাৰশ্বিপ ফৰ প্লেনেটৰ সন্দৰ্ভতে হৈছে আৰু আনটো হৈছে পাৰ্টনাৰশ্বিপ ফৰ people দেখিছে। সো প্ৰথম যেটো পিলাৰ হয় দ্যাট ইজ পাৰ্টনাৰশ্বিপ ফৰ সিকিউৰিটি এণ্ড সভাৰেনিটি দ্বিতীয়তে হৈছে পাৰ্টনাৰশ্বিপ ফৰ প্লেনেট আৰু তৃতীয়তে হৈছে পাৰ্টনাৰশ্বিপ ফৰ people. অলৰাইট It is a partnership for planet কৰা হৈছে that is environment sustainability মনত হয় তেওঁলোকে যথেষ্টখিনি প্ৰজেক্টস সমূহ আনিছে হেইখিনি আমি চাই লোৱাটো বহুত ইম্পৰ্টেন্ট হৈ পৰিছে। So 4 environmental protection projects were signed between India and France in 2023. Here was the first যেটো project হয় the first project is in Rajasthan for increasing forest cover, creating better condition for wildlife to live and reproduce while sustaining livelihoods for the local communities. Alright, so আমি এখিনি কথা ক'ব পাৰো যে environmental sustainability কাৰণে কি কৰা হৈছে বা biodiversity consumption আমি ৰক্ষা কৰিবলৈ কনজাৰভেশ্যনৰ ক্ষেত্ৰত কেনেকৈ আমি ফ্ৰান্সৰ সহায় লৈছো বা আপোনালোকে মন কৰিছেনে এছডিজি গোল যেটো পাৰ্টনাৰশ্বিপ ফৰ এচিভিং দিছ গোল ৰাইট হেখিনিও আসলতে ইয়াত এলাইন হৈ পৰিছে। ৰাইট সো হেখিনিও আপুনি মোক ক'ব যে পাৰ্টনাৰশ্বিপ ফৰ এচিভিং দিছ গোলছ হেতু কোন নম্বৰ এছডিজি গোল হয় আমাক কমেন্ট সেকশনত জনাওক। দ্বিতীয় যেটো সেকেন্ড প্ৰজেক্ট হয় দ্যাট ইজ এইমছ ইন ইম্প্ৰুভিং স্যানিটেশ্যন ইন স্মল টাউনছ অফ হিমাচল প্ৰদেশ দেখিছে। সো আপোনালোকে এখিনি কিবা পাসিং ৰেফাৰেন্সত মেনশন কৰিব পাৰে। The third project seeks to improve solid waste management in 18 cities as part of cities that is India's flagship circular economy program. Alright, circular economy হৈছে য'ত কোনো ধৰণৰ waste নাথাকে। আজি for example মই কম্পিউটাৰ এটা ললো
সেই কম্পিউটাৰটো ইউজ কৰিলোঁ, তাৰপিছত অলপ দিনৰ পিছত বেয়া হৈ গ'ল। সেই বেয়া যে হৈ গ'ল, তাৰ যিমানখিনি পাৰ্টছ থাকে সেইখিনি এনেই পেলাই দিয়াতকৈ যদি আকৌ আমি ৰিইউজ কৰিব পাৰোঁ, একো যাতে ৱেষ্ট নহয়, ৰাইট? চ' আকৌ এটা বেলেগ এটা যদি আমি কিবা বনাওঁ, বেলেগ এটা অবজেক্ট বনাওঁ, তাত যদি সেইখিনি কামত আহে, ৰাইট? চ' তেনেকৈ চলি থাকিব। চ' এইটো হৈছে চাৰ্কুলাৰ ইকনমি। যেনেকৈ আমাৰ গোটেই নেচাৰখন, প্ৰকৃতিখন সেই চাৰ্কুলাৰ ইকনমিতে চলি নাথাকে জানো? সেই গছ এজোপা থাকে, গছজোপাৰ যেতিয়া এই পাতবিলাক সৰিয়ে যায়, মাটিত পৰি যায়, সেই যে পাতখিনিয়ে আকৌ নিউট্ৰিয়েণ্ট নিচিনা কাম নকৰে জানো? কোনো ধৰণৰতো ৱেষ্ট নাথাকে, ৰাইট? চ' সেইটোৱে হৈছে চাৰ্কুলাৰ ইকনমি। আমি সেইখিনি ইমিটেট কৰিবলৈ চেষ্টা কৰি আছোঁ, ৰাইট? তাৰপিছত হৈছে দ্য ফ'ৰ্থ ইজ গ্ৰীণ ক্ৰেডিট লাইন উইথ ষ্টেট বেংক অফ ইণ্ডিয়া ৱাজ ডিছবাৰ্ছ ফৰ ইলেক্ট্ৰিক বাছেছ এণ্ড এনাৰ্জি এফিচিয়েণ্ট হাউচিং। ভেৰি ইম্পৰ্টেণ্ট। চ' এইবিলাক আপোনালোকৰ এনচাৰখিনি যথেষ্টখিনি এনহেঞ্চ হৈ পৰিব যদি আপোনালোকে ধুনীয়াকৈ ইণ্টিগ্ৰেট কৰিব পাৰে, ৰাইট? চ' সেইখিনি মনত থ'ব। এয়া চাওক ক'ত আছে আমাৰ ভাৰত। এইখন হৈছে আমাৰ ভাৰত, এইখন হৈছে ফ্ৰান্স, ৰাইট? চ' যেতিয়া ইণ্ডিয়া ফ্ৰান্স বা ইণ্ডিয়াৰ লগত যিকোনো কাণ্ট্ৰিজৰ প্ৰশ্ন সোধে, পটককৈ যদি এটা মেপ আঁকি দেখাব পাৰে, তেতিয়া আনচাৰটো আৰু বেছি এনহেঞ্চ হৈ পৰে। আৰু এয়া হৈছে অভাৰঅল ফ্ৰান্স। ফ্ৰান্সৰ ওচৰত যদি আমি চাওঁ, এইফালে মেডিটেৰেনিয়ান চি আছে, ৰাইট? এইফালে স্পেইন আছে, ইটালী আছে, ছুইজাৰলেণ্ড আছে, লাক্সামবৰ্গ আছে, তাৰপিছত বেলজিয়াম আছে, এইফালে জাৰ্মানী আছে, ৰাইট? আৰু এইফালে আছে ইংলিছ চেনেল। এইখিনি কিয় আমি ডিছকাছ কৰিছোঁ, কাৰণ আজিকালি UPSCত হওক, ৰাইট? কেতিয়াবা আজিকালি বুলিয়ে নহয়, আগৰ পৰাই তেওঁলোকে সোধে প্লেচেছ ইন নিউজ। চ' যদি আপোনালোকে চাই থৈ দিয়ে কোনফালে আছে ইংলিছ চেনেল, এইফালে আছে মেডিটেৰেনিয়ান চি, এইফালে আছে, ৰাইট? বে অফ বিস্কে। চ' তেতিয়া কি হয়, এনচাৰটো এটেম্প কৰিবলৈ সুবিধা হৈ পৰে, অলৰাইট? অ'কে, চ' এতিয়া আমি যদি চাওঁ ভাৰত আৰু ফ্ৰান্সৰ মাজৰ সম্বন্ধটো কথা, চ' ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ আমি যদি চাওঁ, আফটাৰ ইণ্ডিয়াছ 1998 নিউক্লিয়াৰ টেষ্ট, France was the first country to initiate a strategic dialogue with India, right? So বেলেগ কাণ্ট্ৰিজসমূহ যোনসকলৰ অলৰেডি নিউক্লিয়াৰ পাৱাৰ আহি পৰিছিলে, তেওঁলোকে বিচৰা নাছিলে যে আন কোনো কাণ্ট্ৰিও নিউক্লিয়াৰ টেষ্ট কৰক, ৰাইট? আৰু সেই ক্ষেত্ৰত বহুতে চেংচনছ ইত্যাদি লগাইছিলে। কিন্তু সেই সময়ছোৱাত ফ্ৰান্স এনেকুৱা এখন কাণ্ট্ৰি আছে যোনে আমাক ছাপৰ্ট কৰিছিলে। চ' আফটাৰ ইণ্ডিয়াছ 1998 নিউক্লিয়াৰ টেষ্ট, France was the first country to initiate a strategic dialogue with India. So by displaying a greater understanding of India's security compulsion as compared to other countries, France refused to impose bilateral sanctions on India. দেখিছে? So France was the first Western country India signed a strategic partnership with. So this is how France stands as a very important ally, right? দ্বিতীয়তে আমি যদি চাওঁ ইকনমিক দিশত, so trade relation have witnessed steady growth with bilateral trade reaching 13.4 billion in 2022-2023. চাওক, চবেইটো লিখিবই যে ট্ৰেড ৰিলেশ্যন আছে, কিন্তু আপোনালোকে যদি এনেকুৱা ফিগাৰ্ছ কিছুমান ভৰাই দিব পাৰে, তেতিয়া আপোনাৰ এনচাৰটো অট'মেটিকলি আন কম্পিটিটৰ্ছকে বিট কৰিব পাৰিব, ৰাইট? চ' পৰাপক্ষত এনেকুৱা কিছুমান ডাটাসমূহ মনত থৈ দিব। এইবছৰ এনেও ফ্ৰান্স বহুতখিনি ইম্পৰ্টেণ্ট ৰোল প্লে কৰিয়ে আছে, ৰাইট? So France is one of the largest investor in India with FDI inflow of $659.77 million for financial year 2022-2023, and for financial year 2023 and 2024, Indian export to France total 3.6 billion and imports from France total 2.36 billion. Alright, so that means our Indian export homo besi kora hoise jimankhini ami import koisu from France. So our India economy কাৰণে this is a positive step, alright? তাৰপিছত আমি যদি ডিফেন্সৰ কথা চাওঁ, so bilateral defense cooperation between two sides is reviewed under annual defense dialogue, right? And high committee on defense cooperation. So ইয়াত আমি কি কৰিছো, আমি বহুতখিনি ডিফেন্সৰ ক্ষেত্ৰত বহুত কোঅপাৰেট কৰিছো, ইভেন আমি বহুত weapons ইত্যাদি তেওঁলোকৰ পৰা ইম্পৰ্ট কৰিছো, যেনে ধৰক P-75 Scorpion deal of 2005, an agreement for building 6 Scorpion submarines under the technology transfer of Mazagon Docks Limited in India with French help. দেখিছে? So এই ক্ষেত্ৰত আমি যিহেতু মিলিটাৰীলি আমি strength আনিব বিচাৰি আছো, ৰাইট? নিজকে এটা ভাল ষ্টেটাছত ৰাখিব চেষ্টা কৰি আছো, তাত কিন্তু ফ্ৰান্সৰ যথেষ্টখিনি অৰিহণা আছে। লগতে ৰাফেল জেটছ আপোনালোকে শুনিছে চাগে, দ্য প্ৰকিউৰমেণ্ট অফ ৰাফেল জেটছ এজ এ পাৰ্ট অফ ইণ্ডিয়াছ এয়াৰ পাৱাৰ ইজ টেষ্টামেণ্ট টু দ্য ডিপ ডিফেন্স টাইজ, অলৰাইট? আৰু জইণ্ট এক্সাৰচাইজো কৰা হয়, যেনে ধৰক বিটুইন এয়াৰ ফ'ৰ্চেছ গাৰুডা ছিৰিজ হওক, আৰ্মিজৰ লগত শক্তি হওক, নেভিজৰ লগত বৰুণা হওক, ভেৰি ইম্পৰ্টেণ্ট। এইবিলাক কিন্তু মনত ৰাখিব, এটা ষ্টেটমেণ্ট ইম্পৰ্টেণ্ট হয়,
ৰাইট আৰু লগতে আপোনালোকে জানে চাগে কোৱাডৰ ক্ষেত্ৰ কোৱাড নহয় যেতিয়া অকাছ ৰাইট অষ্ট্ৰেলিয়া US আৰু UK চ' সেই প্ৰথমতে অকাছত কিয় অনা হৈছে বিকজ অষ্ট্ৰেলিয়াই কিছুমান ছাবমেৰিনছ ইত্যাদি বিচাৰি আছিলে আৰু যিহেতু চাইনা বহুত বেছি এগ্ৰেশ্যন হৈ আছিলে ৰাইট চ' সেই ডিলটো একচুৱেলি ফ্ৰান্সে লোৱা কথা আছিলে বাট এট দি এণ্ড একে হঠাৎ এটা মুভমেণ্টত কি কৰিলে সেই গোটেই ডিলটো US আৰু UK লৈ ল'লে ৰাইট তাত অকণমান সম্বন্ধ অকণ চৰ হৈ গৈছিলে বাট যি কি নহওক সেইটোত আমি আকৌ ফ্ৰান্সে আমাৰ ভাৰতৰ লগতো বহুতখিনি ডিল কৰিবলৈ চেষ্টা কৰি আছে ৰাইট চ' সেইফালে ডাইভাৰ্ট হৈ গৈছে চ' তেনেকৈ অকছৰ ক্ষেত্ৰতো ইণ্ডিয়াই যথেষ্টখিনি ফ্ৰান্সক বেলেঞ্চ কৰিবলৈ চেষ্টা কৰিলে ৰাইট লগতে স্পেচৰ ক্ষেত্ৰত যদি চাওঁ দেয়াৰ ইজ আ ৰিচ হিষ্ট্ৰী অফ কোঅপাৰেশ্যন ইন ফিল্ড অফ স্পেচ ফৰ অভাৰ 50 years বিটুইন ইছৰ' এণ্ড ফ্ৰেঞ্চ স্পেচ এজেঞ্চি ৰাইট চ' আমাৰ প্ৰায় 50 years অফ কোঅপাৰেশ্যন দেখা পাইছোঁ স্পেচ ক্ষেত্ৰত বিটুইন ইছৰ' এণ্ড ফ্ৰেঞ্চ স্পেচ এজেঞ্চি এইটো মনত ৰাখিব আৰু ফ্ৰান্স ৰিমেইনছ আ মেজৰ ছাপ্লায়াৰ অফ কম্পনেণ্ট এণ্ড ইকুইপমেণ্ট ফৰ দ্য ইণ্ডিয়ান স্পেচ প্ৰগ্ৰেম ৰাইট চ' যিমানখিনি কম্পনেণ্টসমূহ লাগে ইকুইপমেণ্টসমূহ লাগে তাত আজি পৰ্যন্ত ফ্ৰান্স ৰিমেইনছ আ মেজৰ ছাপ্লায়াৰ ৰাইট চ' আপোনালোকে দেখিছেনে ডিফেন্স ক্ষেত্ৰত হওক স্পেচ ক্ষেত্ৰত হওক ষ্ট্ৰেটেজিক দিশতে হওক ৰাইট ট্ৰেডতে হওক ইকনমিকতে হওক চব ফালৰ পৰাই আচলতে ফ্ৰান্সে আমাক সহায় কৰি আছে তাৰপিছত এনাৰ্জি কোঅপাৰেশ্যনৰ ক্ষেত্ৰতো ইন 2023 both leaders welcomed the progress made during the discussion related to Jaitapur nuclear power project. However, progress has been slow. Alright, so এটা nuclear power projectৰ কাৰণে তেওঁলোকে agreement কৰিছিলে but এই যে progressটো বহুত slow হৈ আছে alright so 2008 চনতে কৰা হৈছিলে agree কৰিছিলে but it is still on the process right এতিয়ালৈকে শেষ হোৱা নাই লগতে the two sides have also agreed to establish partnership of small modular reactor and advanced modular reactor. These are important for the nuclear energy আমি কেনেকৈ harness কৰোঁ alright লগতে the international solar alliance was launched jointly by India and France দেখিছে সব এনাৰ্জি ক্ষেত্ৰতো so আমি যিমানখিনি ডিছকাছ কৰিছোঁ গোটেইখিনি বহুত significant হয় alright আৰু যদি আমি এডুকেশ্যনৰ ক্ষেত্ৰত চাওঁ it is estimated that there are about 10,000 Indian students in France. An agreement on mutual recognition of degrees was signed in 2018 আৰু এটা vision আছে যে 2023 চনতে এগ্ৰি কৰা হৈছে to increase the number of Indian students in France to 30,000 by 2030 right 2030 চনলৈকে এটা যেহেতু 10,000 Indian student আছে আমি by 30,000 পৰ্যন্ত লৈ যাবলৈ চেষ্টা কৰা হ'ব alright okay আৰু যদি আমি চাওঁ community in France so mainland France has an estimated 119,000 Indian community including NRIs members largely originating from the erstwhile French colonies of Puducherry, Karaikal, Yanam, Mahe, Chandarnagar and states of Tamil Nadu Gujarat and Punjab right যথেষ্টখিনি আসলে ইণ্ডিয়ান কমিউনিটি তাত বসবাস কৰি আছে টুৰিজমৰ ক্ষেত্ৰত যদি আমি চাওঁ about 2.5 lakh French traveled to India in 2019 যিটো টপ ডেষ্টিনেশ্যন হয় ৰাজস্থানৰ ৰাইট আৰু while about 7 lakh Indian went to France for tourism so এইফালেও আমি দেখিছোঁ মিউচুৱেলি এখন কাণ্ট্ৰিত টুৰিজমৰ যিটো স্কোপটো বৃদ্ধি পাই আছে right so this was the very core of India and France relations all right লগতে আমি যদি চাওঁ আমাৰ ভাৰতৰ কিছুমান ইণ্টাৰনেশ্যনেল এছপিৰেশ্যন আছে ৰাইট কিছুমান ফৰামছত আমি নিজকে এষ্টাব্লিছ কৰিবলৈ চেষ্টা কৰি আছোঁ আমাৰ নিজৰ ফুড হ'লটো আৰু ষ্ট্ৰং কৰিব চেষ্টা কৰোঁ পাৰ্মানেণ্ট মেম্বাৰশ্বিপ ল'বলৈ চেষ্টা কৰোঁ সেই দিশতো কিন্তু ফ্ৰান্সে আমাক সহায় কৰি আছে চ' ফ্ৰান্স হেজ কণ্টিনিউড টু ছাপৰ্ট ইণ্ডিয়াছ ক্লেইম ফৰ পাৰ্মানেণ্ট মেম্বাৰশ্বিপ ফৰ দ্য ইউনাইটেড নেশ্যনছ ছিকিউৰিটি কাউন্সিল এণ্ড ৰিফৰ্মছ অফ দ্য ইউনাইটেড নেশ্যন ৰাইট দে আৰ কনষ্টেণ্টলি ছাপৰ্টিং ইট তাৰপিছত ফ্ৰান্স ছাপৰ্ট ৱাজ ভাইটেল ইন ইণ্ডিয়াছ এক্সেছন টু মিছাইল টেকনলজি কণ্ট্ৰল ৰিজিম ডেট ইজ MTCR ইয়াতো বহুতখিনি সহায় কৰিছে লগতে ৱেষ্টাৰ্ণ এৰেঞ্জমেণ্ট আৰু অষ্ট্ৰেলিয়া গ্ৰুপ ৰাইট চ' এইখিনি ধৰক কিবা নিউক্লিয়াৰ টেকনলজি ক্ষেত্ৰতে হওক মিছাইল টেকনলজি ক্ষেত্ৰতে হওক তাৰ কাৰণে এই গ্ৰুপিংছবিলাক অনা হৈছিলে ৰাইট চ' ফ্ৰান্স কণ্টিনিউ টু ছাপৰ্ট ইণ্ডিয়াছ বিড ফৰ এক্সেছন অফ নিউক্লিয়াৰ ছাপ্লায়াৰ্ছ গ্ৰুপ NSG কাৰণেও আচলতে তেওঁলোকে আমাক ছাপৰ্ট কৰি আছে যাতে আমি সেই তাত সোমাব পাৰোঁ আৰু ইণ্ডিয়া এণ্ড ফ্ৰান্স হেভ ৰিজল্ভ টু ৱৰ্ক টুগেডাৰ ফৰ এডপশ্যন অফ দ্য কম্প্ৰিহেনচিভ কনভেনশ্যন অন ইণ্টাৰনেশ্যনেল টেৰৰিজিম ইন দ্য UN
ৰাইট সো দেখিছে কেনেকৈ ইণ্টাৰনেশ্যনেল ফৰা ক্ষেত্ৰতো ফ্ৰান্সে যথেষ্টখিনি ছাপোৰ্ট প্ৰভাইড কৰি আছে ৰাইট সো সেই সন্দৰ্ভত যেতিয়া এছ জয়শংকৰক সোধা গৈছিলে যে আজিৰ দিনক আপুনি কওক ভাৰতৰ আটাইতকৈ ট্ৰু ফ্ৰেণ্ড কোন হয় তেতিয়া তেখেতে কৈছে ফ্ৰান্স হয় ৰাইট সো আপোনালোকে সেই ষ্টেটমেণ্টটো লিখি ল'ব পাৰে Alright. So, at a means Prosno dia hoise, France has been steadfast support of India's in international fora, critically analyze France's support in India's global ambitions and impact of this support on India's international standing. It 15 marks of question hoy within 250 words aploke practice koi sabo pare. Moving forward, our next topic to loa hoise the Assam Tribune Opera, Vivekananda's universal message. খুব এটা ধুনীয়া টপিক হয় আমাৰ মেইনছ পাৰ্সপেক্টিভ বহুতখিনি প্ৰবাবিলিটি আছে জিএছ পেপাৰ 1ত সুধি দিব পাৰে এথিক্সত সুধিব পাৰে ৰাইট সো কাৰেণ্ট কনটেক্সটটো আমি যদি চাওঁ এই এডিটৰিয়েলটোত কি কথা উল্লেখ কৰিছে দ্য এডিটৰিয়েল অন স্বামী বিবেকানন্দ লাইফ এণ্ড টিচিং ৰিফ্লেক্ট সেভাৰেল কি থিমছ এণ্ড মেছেজেছ এমফেচাইজিং প্ৰফাউণ্ড ইম্পেক্ট অফ হিজ ফিলচফি অন ইণ্ডিভিজুৱেল ডেভেলপমেণ্ট এণ্ড ছ'চাইটেল এপ্লিফমেণ্ট ৰাইট সো এইখিনি আমি বুজিম তেওঁৰ ভেলিউজসমূহ তেওঁৰ ফিলচফিজবিলাক অকণমান এটা আইডিয়া ল'বলৈ যত্ন কৰিম ৰাইট সো আজি কিয় আহিছে এই এডিটৰিয়েলটো সো স্বামী বিবেকানন্দ অৰিজিনেলি নেম নৰেন্দ্ৰনাথ দত্তা was born on 12 January 1863 আপোনালোকে মোক এটা ক'ব লাগে 12 January দিনাখন আমাৰ ভাৰতে কি ডে হিচাপে উদযাপন কৰে অলৰাইট সো ইন কলকাতা ইণ্ডিয়া এণ্ড পাছড away on 4 July 1902 সো আজি দিনটোতে তেখেতে ঢুকাইছিলে সেই সন্দৰ্ভত তেওঁৰ ভেলিউজবিলাক আজি আমি মনত পেলাইছোঁ অলৰাইট সো হি ৱাজ এ প্ৰমিনেণ্ট হিন্দু মংক এণ্ড এ কি ডিচাইপল অফ দ্য 19th century Indian mystic Ramakrishna Paramahamsa so very important so তেখেতৰ বহুতখিনি তেখেতৰ যিমানখিনি ভিউজ আছে ফিলচফিজ আছিলে আজিৰ দিনতো বহুতখিনি ছিগনিফিকেঞ্চ হোল্ড কৰে অলৰাইট আৰু তেখেতৰ এটা খুব ধুনীয়া কোড আছিলে এৰাইজ আৱেক এণ্ড ষ্টপ not till the goal is reached right so এনেকুৱা কোডছবিলাক আপোনালোকে হেণ্ডি কৰি ৰাখিব পাৰে এছেট বহুতখিনি কামত আহে alright so এতিয়া আমি বুজিবলৈ চেষ্টা কৰিম তেখেতৰ ফিলচফি সমূহ so Swami Vivekananda devoted his entire life to development and uplift of the human beings everywhere both in the west and India অকল আমাৰ ভাৰততে আসলে তেওঁ হিবিত ৰখা নাছে যে ইয়াৰ এই ভাৰতৰ মানুহসকলকে মই আপলিফ্ট কৰাম বা হে এটা এনলাইটমেন্ট দিব চেষ্টা কৰি তেওঁ গোটেই পৃথিৱীখনকে আসলে আপলিফ্ট কৰাবৰ চেষ্টা কৰি আছিল right so he used religion as a basis for this purpose which had a universal ring about it right so ইয়াত যে তেওঁৰ religion কলে so by religion he did not mean any conventional faith or creed but the awakening of the divinity that already exists in man right সকলো মানুহৰ ভিতৰত এটা ডিভিনিটি থাকে হেইটো তেওঁ জাগ্ৰত কৰাবলৈ চেষ্টা কৰিছিল হেইটো যে প্ৰত্যেকজন ইন্ডিভিজুৱেলে যেতিয়া নিজৰ মাজত বস্তুবোৰ বুজি পাব ৰাইট সো তেতিয়া বহুতখিনি আসলে পৃথিৱীখন হলনি হ'ব সেই ক্ষেত্ৰত তেওঁ বহুতখিনি চেষ্টা কৰি আছিল হে এটা এনলাইটমেন্ট দিয়াত which is the entitlement of every person born anywhere in the world right সো তেতিয়া কোৱা হৈছিল নহয় যে ওয়েষ্টৰ ওচৰত হয় মেটেৰিয়েল জগতখন মেটেৰিয়েলি তেওঁলোক বহুত ওয়েলদি হয় বাট ইণ্ডিয়াৰ আসলে স্পিৰিচুৱেল ৱেলথৰ ক্ষেত্ৰত বহুত বেছি ষ্ট্ৰং আছিল ৰাইট ৱেষ্ট কেন গিভ দ্যাট মেটেৰিয়েল থিংছ বাট ইণ্ডিয়া কেন প্ৰভাইড দ্যাট স্পিৰিচুৱেল ৱেলথ তেওঁ কৈছিলে সেইখিনি কথা সো এইখিনি মনত থ'ব এটা তেওঁ ফিলচফি কথা অলপ বুজিবলৈ চেষ্টা কৰোঁ তেওঁ ইউনিভাৰ্সেল ৰিলিজনৰ কথা কৈ আছিল যে অকল হিন্দুৱে হওক বা মুছলিমে হওক বা খ্ৰীষ্টিয়ানিটিয়ে হওক হেতু নহয় সো স্বামী বিবেকানন্দ বিলিভ দ্যাট ৰিলিজন শুড নট বি কনফাইন্ড টু কনভেনশনেল ফেইথ অৰ ক্ৰীড ইনষ্টেড it should focus on awakening divinity within every person alright so কিছুমান এনেকুৱা নোশন থাকে এখন পাহাৰ হয় সাপোজ আৰু ৰিলিজন ব্লাক এটা বাট হয় সো হে টপত পাবলে সবে এটা বাট লৈ যায় হয়নে বাট আল্টিমেট গোল টু হে ওপৰত যোৱাটোহে হয় ৰাইট হে তাত সো একে ধৰণে আমি আমাৰ ভিতৰৰ যিমানখিনি স্পিৰিচুৱেল অ্যাৱেকেনিং যেতিয়া পাও হেতুৱে কথা ইয়াত মেনশন কৰা হৈছে he stated that each soul is potentially divine the goal is to manifest this divinity within by controlling nature external and internal very important লগতে purpose of life for কথা কৈছে for Vivekananda the primary purpose of the life was to realize our divine nature সে আমাৰ মাজতো যে এটা divine nature আছে সো হিখিনি আমি বুজিম তেওঁ কৈছে আমি যেহেতু ভগৱান কৈ থাকো হয়নে ভগৱানক আমি পূজা কৰো সন্মান কৰো বহুত ক্ষেত্ৰত আমি কিবা মেনিফেস্টো কৰিবলৈ বিচাৰো আমি ভগৱানকে কওঁ ভগৱান মোক এটো দি দিয়া
কিন্তু তেওঁ কৈছে আমাৰ সকলোৰে মাজতে ভগৱান সোমাই আছে ৰাইট চ' সেইখিনি আমি বুজিম সেই ফিলচফিটোলৈ যাম হি emphasized the point in his teachings and letters urging individuals to manifest the divinity in every moment of life right so unity আৰু advaita vedanta কথা তেওঁ কৈছিলে the search of unity is a fundamental human passion according to advaita vedanta there is only one reality and Swami Vivekananda experienced this truth understanding the real nature of man transcends the physical and mental focusing on the spirit all right so এইবিলাক বহুত deep গুচি যোৱা হয় so এতিয়া যদি আমি advaita vedanta কথা চাওঁ so this is a school of Hindu philosophy that teaches the idea of non-dualism right চাওক অতীতত মানুহসকল এতিয়া ছাপ'জ আমাৰ টাইমবিলাক ডাইভাৰ্ট কৰিবলৈ বহুতখিনি টেকন'লজিকেল এডভান্সমেণ্টসমূহ হৈছে আমি ফোন চাই থাকোঁ আমি স্ক্ৰল কৰি থাকোঁ বুকছ আছে বাট সেই সময়ছোৱাত আচলতে মানুহবিলাকৰ ওচৰত এনেকুৱা স্কুল অফ থটছ কিছুমান হৈছে য'ত তেওঁলোকে নিজৰ ভিতৰত চাবলৈ চেষ্টা কৰিছে ৰাইট সেই লাইটটো বিচাৰিবলৈ চেষ্টা আমাৰ এক্সিষ্টেঞ্চ কিয় হৈছিলে আমি কি কাৰণে আহিছোঁ আমি কোন হয় কি কথা এইবিলাক বহুত তেওঁলোকে চিন্তা চৰ্চা কৰিছিলে ৰাইট চ' তেনেকৈ কিছুমান স্কুল অফ থটছ আহিলে চ' কোনোবাই এনেকুৱা প্ৰপ'নেণ্ট দিলে যে ভগৱান বেলেগ হয় মানুহো বেলেগ হয় কিছুমানে কয় যে ভগৱান আৰু মানুহ একেই হয় ৰাইট চ' এনেকুৱা কিছুমান স্কুল অফ থটছ আহিলে চ' advaita vedanta is one of such schools of Hindu philosophy ইয়াত যদি আমি advaita কথা চাওঁ it means not to alright in Sanskrit indicating that there is no fundamental difference between individual that is soul and the ultimate reality that is Brahma কোৱা হয় ন ব্ৰহ্মা সত্য জগত মিথ্যা যে ব্ৰহ্মাণ্ডটোৱে আচলতে এতিয়া যে ইউনিভাৰ্ছখন দেখিছোঁ দেট ইজ দ্য ৰিয়েলিটি ৰাইট আৰু বাকী যিমান আজি আমি দেখিছোঁ বুকছ আছে আমাৰ হাতত আজি এই লেপটপটোৱে আছে ৰাইট ফোনটোৱে আছে ক'ত থাকিব সদায় কাৰণেতো নাথাকে হয়নে চ' সেইটোৱে মেটেৰিয়েলিষ্টিক ৱৰ্ল্ড ফালে আজিকালি চবে ঢাল খাই আছে মানুহে ইমানকৈ এচিভ কৰিছে টকা পইচা বহুতখিনি অজস্ৰ সম্পত্তি গোটাইছে ষ্টিল মানুহে সেই হেপিনেছটো পোৱা নাই সেই কণ্টেণ্টমেণ্ট এটা ফুলফিলিং সেইটো পোৱা নাই right because he had a balance ami anibo pora nai amar life right so according to Advaita Vedanta there everything in the universe is interconnected and essentially one right guti brahman khonot jiman ki ase even moon to joti apni sai nebula o sai hetu asole interconnected hoy ase so moi eta documentary pohisilu ডকুমেণ্টৰী পঢ়া নাছিলোঁ চৰি এটা ছিৰিজ আছিলে মই একচুৱেলি পাহৰিছোঁ কোনে সেই ছিৰিজটো আনিছিলে তেখেতৰ নামটো মই পাহৰিছোঁ তেওঁ কৈছে যে যিটো ছায়েন্স আৰু আমি যদি অকণমান স্পিৰিচুৱেল ফালে চাওঁ যে উই আৰ অলছ' ওৱান অফ দ'জ ষ্টাৰ্ছ ৰাইট এনেকৈ কৈছে এতিয়া বেলেগ ফালে দিশত গুচি গৈছে বাট তেখেতে সেইখিনি কথা কৈছে উই আৰ অলছ' ওৱান অফ দ'জ ষ্টাৰ্ছ মানে আমাৰ যেনেকুৱা যিটো তত্ত্বৰে আমি বনিছোঁ ৰাইট আৰু যিটো তত্ত্বৰে ব্ৰহ্মাণ্ডখন আছে ক'ৰবাত হ'লেও কিবা কিবি মিল আছে right we are essentially one so ya dekhise tinita philosophy ase tinita school of thought asle eta hoise vishishta advaita দ্বিতীয়টো হৈছে advaita এতিয়া আমি সেই advait vedanta কথাই পঢ়িছো আৰু এটা দ্বৈতা right so vishishta মানে হৈছে চাওক শুনিবলৈ লাগিছে বিশেষভাৱে দেখিছে so atma is a part of brahman but they are distinct entities so ঠিক আছে ভগৱান বা মনুষ্য একেই হয় বাট কথাটো হ'ল যে ভগৱানৰ say for example এটা বডি আছে মানুহৰ বডি আছে এখিনি হাত ভৰি এয়া তেখেতৰ আমাৰ ফেচটো বা মুখটো ৰাইট চ' হয়তো ভগৱান এই মুখটো হয় বা এই ধৰক এই ব্ৰেইনটো হয় বাকীখিনিহে মানুহখিনি হয় ৰাইট চ' মই গম পাইছোঁ এইটো কোন বেলেগ দিশত গৈছে বাট এনেকেই বস্তুটো হয় এইটোৱে হৈছে ফিলচফিটো ৰাইট ঠিক আছে একেখিনি হয় আত্মা ইজ এ পাৰ্ট অফ ব্ৰাহ্মণ বাট দে আৰ ডিষ্টিং এণ্টিটিজ মানে বেলেগ বেলেগ হয় একেটা হয় যদিও বেলেগ বেলেগ অংগ হয় বিশেষ হয় ৰাইট ভগৱান হৈছে বিশেষভাৱে হয় সেয়া কথা কোৱা হৈছে দ্বিতীয়তে যিটো কোৱা হৈছে যে দ্য ইণ্ডিভিজুৱেল সোল ইজ কোৱালিফাইড বাট অলছ' এ পাৰ্ট অফ এ হোল ৰাইট ডেট সেইকাৰণে কোৱা হয় বিশেষভাৱে বিশিষ্টা আদ্বৈতা দ্বিতীয়টো আমি কৈছোঁ আদ্বৈতা জাষ্ট আমি ডিছকাছ কৰিলোঁ ইয়াত কোৱা হৈছে যিটো ব্ৰাহ্মণ আত্মা ইজ আইডেণ্টিকেল টু ব্ৰাহ্মণ যে আমাৰ মাজত যিটো মনটো আছে আৰু সেই মনটো ইটছ কানেক্টেড উইথ দ্য গড ইটছেল্ফ ৰাইট চ' উই আৰ দ্য ওৱান চ' ইয়াত কোনো ধৰণৰ ডুৱেলিটি নাই যে ভগৱান বেলেগ হয় বা মনুষ্য বেলেগ হয় হয়নে চ' যিটো আমাৰ চ'ল সেই চ'লটো এক হয় বুলি কোৱা হৈছে চ' আত্মা ইজ আইডেণ্টিকেল টু ব্ৰাহ্মণ দে ইজ ন' ৰিয়েল ডিষ্টিংশ্যন চ' সেইকাৰণে বিবেকানন্দই কৈছে যেতিয়া আমি এজন দুখীয়া লোকসকলক সহায় কৰিম ৰাইট চ' মানৱ জাতিটোক যেতিয়া আমি সহায় কৰিম সেইটোৱে মানে ভগৱানক
আমি পূজা কৰা নিচিনাই হ'ব ৰাইট চ' তেনেকুৱা ধৰণৰ ফিলচফিসমূহ দিছিলে আৰু এটা আছে দ্বৈতা মানে হৈছে আত্মা একদম পৃথক আৰু ব্ৰহ্মাণ্ডটো পৃথক মানে ইউনিভাৰ্ছ ইজ ট'টেলি ডিফাৰেণ্ট এণ্ড আমাৰ ভিতৰত থকা চ'লটো ট'টেলি ডিফাৰেণ্ট হয় ৰাইট এণ্ড আৰ ফাণ্ডামেণ্টেলি ডিফাৰেণ্ট এণ্ড ছেপাৰেট চ' সেই একেবাৰে দ্বৈতা চ' ডুৱেলিজিমৰ কথা কৈছে ৰাইট চ' এই তিনিটা ফিলচফি আছিলে স্কুল অফ থট আছে ডেট ইজ বিশিষ্টা অদ্বৈতা তাৰপিছত হৈছে অদ্বৈতা আৰু দ্বৈতা ৰাইট অ'কে চ' লগতে আকৌ চাওঁ মেনিফেষ্টেশ্যন অফ আত্মা চ' বিবেকানন্দ অফেন স্প'ক এবাউট মেনিফেষ্টিং দ্য গ্ল'ৰি অফ আত্মা ডেট ইজ চ'ল থ্ৰু ছাৰ্ভিচ অফ হিউমেনিটি জাষ্ট মই ক'লোঁ যিহেতু আমি কওঁ ন আমি ভগৱানক সদায় পুজিব লাগে ৰাইট চ' ভালকৈ আমি পূজা প্ৰাৰ্থনা তেওঁৰ কাৰণে আমি ফাষ্টিঙো কৰোঁ বাট সেই ক্ষেত্ৰত আমি যদি মানৱ জাতিটোৰ কাৰণে কোনোবা যদি দুখীয়া শ্ৰেণীৰ লোক আছে বা কোনোবাই সহায় বিচাৰিছে তেওঁকে যদি আমি সহায় কৰোঁ হেল্প কৰোঁ তেনেকৈও আচলতে আমি ভগৱানক আচলতে পূজা কৰাৰ নিচিনাই হ'ব ৰাইট থ্ৰু ছাৰ্ভিচ টু হিউমেনিটি দেখিছে চ' এনেকুৱা প্ৰশ্ন কিন্তু এথিক্সত সোধে হি ইণ্ট্ৰডিউচ দি কনচেপ্ট অফ দৰিদ্ৰ নাৰায়ণা viewing the poor as manifestation of God, advocating for their service as a form of worship. দেখিছে so service as a form of worship. দ্বিতীয়তে his holistic approach to service included not just alleviating immediate suffering, but engaging in all forms of social action for comprehensive development of the society. So আজিৰ দিনত এইখিনি নেশ্যন বিল্ডিঙতো এটা হেল্থি কেপিটেল এষ্টাব্লিছ কৰাটো এইখিনি সহায় কৰিব দেখিছে কণ্টেম্পৰেৰী পইণ্ট অফ ভিউটো বহুতখিনি ছিগনিফিকেঞ্চ হ'ল কৰে তাৰপিছত আমি যদি চাওঁ ষ্ট্ৰেংথ এণ্ড ফিয়াৰলেছনেছ চ' ছিগনিফিকেণ্ট এছপেক্ট অফ বিবেকানন্দা's teaching was emphasizing on strength and fearlessness. He believed that recognizing one's divine nature would naturally lead to life of strength, purity and excellence. আমি যেতিয়া ভাবিম যে আমাৰ মাজতে ভগৱান আছে চ' আমি নিজকে সদায় এটা ভাল দৃষ্টিৰে চাম এতিয়া চাবচোন মানুহে নিজকে হেট কৰে মই কোনো ধৰণৰ কামৰ নহয় আই এম এ ফেইলাৰ আমুকে এইটো কৰি আছে মই কি কৰি আছোঁ মোৰ একো নাই ৰাইট চ' তেনেকৈ আমি নিজকে আচলতে এনেকৈ ট্ৰিট কৰি আছোঁ বাট দ্য মোমেণ্ট উই উইল ৰিয়েলাইজ উই হেভ দ্য ডিভাইন উইদিন আৱাৰ চেল্ফ আমি নিজকে ৰেচপেক্ট কৰিম ওৱান্স উই উইল ৰেচপেক্ট আৱাৰ চেল্ফ ওৱান্স উই উইল ভেলিউ আৱাৰ চেল্ফ চাবচোন পৃথিৱীখনো আমাক তেনেকৈ এলাইন কৰি ল'ব ৰাইট চ' ইট ইজ ভেৰি ইম্পৰ্টেণ্ট হাউ উই নাৰ্চাৰ আৱাৰ চেল্ফ উইদিন ৰাইট আমাৰ থটছসমূহ কেনেকুৱা হয় আমি যদি এনি টাইম বেয়া কথাকে ভাবি থাকোঁ পেচিমিষ্টিকে হৈ থাকোঁ ৰাইট চ' তেনেকৈ আমাৰ পৃথিৱীখনো তেনেকৈ আমি ভিউ কৰিম বাট দ্য মুভমেণ্ট উই উইল ফাইণ্ড অনলি দ্য গুডনেছ থিং ৰাইট যে এইখিনি ভগৱানৰ সেই প্ৰকৃতিৰ ক্ষেত্ৰত আমি যদি ৰেচপেক্ট কৰোঁ আমি নিজকে ৰেচপেক্ট কৰোঁ নিজৰ কৰ্মখিনিক আমি যদি কিন্তু ইয়াতে মই কৈ থওঁ যে সেই অতিমাত্ৰাত ইগ'ও নহয় যে মই সৰ্বশ্ৰেষ্ঠ সেইটো নহয় জাষ্ট ৰেচপেক্টিং ইয়ৰ চেল্ফ হিউমিলিটিও থাকিব লাগিব ৰাইট যে আপুনিয়ে সৰ্বোচ্চ নহয় তেনেকৈ ঢেৰ মনুষ্য আছে হয়নে চ' এইখিনি জানিব লাগিব চ' হি আৰ্জ পিপল টু কাল্টিভেট ফিয়াৰলেছ এটিটিউড টুৱাৰ্ডছ লাইফ এডভকেটিং ফৰ বোল্ড এণ্ড প্ৰ'এক্টিভ এপ্ৰ'চ টু অভাৰকামিং লাইফ চেলেঞ্জেছ ভেৰি ইম্পৰ্টেণ্ট চ' লাইফ চেলেঞ্জেছ আহি গ'ল বুলি আমি চেকুৰ খাই ভিতৰত সোমাই থাকিলেতো নহ'ব উই শ্বুড ফেচ ডেট উইথ ছাচ বোল্ড এণ্ড প্ৰ'এক্টিভ এপ্ৰ'চ ৰাইট চ' এইবিলাক কিন্তু এটা যেতিয়া আপোনালোকে অফিচাৰ হয় হ'ব গৈ আছে ৰাইট চ' সেই ক্ষেত্ৰত আপোনালোকে জীৱনত হয়তো বহুতখিনি চেলেঞ্জেছ ইত্যাদি পাব বাট টু ফেচ ডেট ওৱান্স ইউ কেন হাৰ্নেছ দিছ ডিভাইন ডিভিনিটি উইদিন ইয়ৰ চেল্ফ ইউ কেন ফেচ এনি কাইণ্ড অফ চেলেঞ্জেছ ৰাইট চ' সেইখিনি আপোনাৰ প্ৰবিটি আনিব ৰাইট ফিয়াৰলেছনেছ ৰাইচিয়াছনেছসমূহ আনিব চ' ইট ইজ ভেৰি ইম্পৰ্টেণ্ট কোনোবা এটা ইম্পৰ্টেণ্ট ডিচিশ্যন লোৱাত এইখিনিয়ে সহায় কৰিব আপোনালোকক ৰাইট লগতে হাৰ্মনি অফ য়োগাজৰ কথা কৈছে বিবেকানন্দ প্ৰপ'জ 4 পাথ টু আৱেকেন দ্য সোল ডেট ইজ জ্ঞানা য়োগা উইজডম কৰ্মা য়োগা ডেট ইজ চেল্ফলেছ একশ্যন চ' এতিয়া আমি কৰ্ম যে কৰিওঁ বা ধৰক আপোনালোকে কিবা পৰীক্ষা এটা দিছে লগালগ আমি সেই ৰিজাল্টটোৰ কথাকে ভাবি থাকোঁ সেইটাৰ যিদিনাখন ৰিজাল্ট আহিব যিদিনাখন মই এক্সামটো ক্ৰেক কৰিম মই এইটো কৰিম মই সেইটো কৰিম সেইখিনি সময় তাত ডাইভাৰ্ট কৰাতকৈ এতিয়া যিখিনি আমি কাম কৰি আছোঁ আমাৰ হাতত যিমানখিনি কণ্ট্ৰলত আছে এই সময়খিনি ভাল যদি সৎ ব্যৱহাৰ কৰে চেল্ফলেছ একশ্যন যেতিয়া কৰে তেতিয়া আচলতে আপোনাক বহুতখিনি আৱেকেন হৈ পৰিব ৰাইট অকল আপোনালোকে সেই ফেইল হ'লে কি হ'ব বা পাই গ'লে মই কি কৰিম সেইখিনি ভাবি থকাতকৈ ইউ আৰ ডাইভাৰ্টিং ইয়ৰ এনাৰ্জি টু দ্য কাৰেণ্ট ফৰ্ম ৰাইট চ' এইখিনি কৰিব পৰা যায় লগতে ভক্তি য়োগা ডেট ইজ ডিভ'শ্যন এণ্ড ৰাজা য়োগা ডেট ইজ মেডিটেশ্যন হি বিলিভ ইন এ বেলেঞ্চ ইণ্টিগ্ৰেশ্যন অফ দিছ পাৰ্ট টু ডেভেলপ এন আইডিয়েল কেৰেক্টাৰ এইখিনি মনত ৰাখিব পাৰে জ্ঞানা য়োগা কৰ্মা য়োগা ভক্তি য়োগা আৰু ৰাজা য়োগা alright so this holistic approach allows individual to choose path most suitable to their temperament ensuring the spiritual practice was accessible to all alright
তাৰপিছত ইয়াৰ আছে যিটো ইমানখিনি আমি ডিছকাছ কৰিলোঁ তাৰ ইম্পেক্ট অন ছ'চাইটি আমি যদি চাওঁ Vivekananda's vision extended beyond individual spirituality to include societal upliftment. যিটো আমি কৈছোঁ ন দৰিদ্ৰ নাৰায়ণ য'ত আমি যদি দুখীয়া লোকসকলক বা যোনক যাক আচলতে কিবা হেল্পৰ প্ৰয়োজন তেওঁলোকক যদি আমি ছাৰ্ভিচ দিব পাৰোঁ চ' তেনেকৈও আচলতে আমি ৱৰ্শ্বিপ কৰা হয় His call to you to serve the sufferings million of India reflected his deep patriotism and commitment to social reform. দেখিছে ছ'চাইটিখনতো তেওঁ ফিলচফিৰে কেনেকৈ ৰিফৰ্ম কৰিবলৈ চেষ্টা কৰিছিলে so institutions like Ramakrishna Math and Mission continue to embody his principle engaging in educational medicine medical and humanitarian activities to serve society so আমি বহুতখিনি তেওঁ ফিলচফিজ তেওঁ ভেলিউজবিলাক আমি পঢ়িলোঁ so এক্সামত যদি সোধে তেতিয়া আমি এইখিনি কথা ধুনীয়াকৈ ক'ব পাৰিম alright So based on this topic, at a main perspective, Prashna Agbova hoise, Swami Vivekananda emphasized the divinity of man and the realization of one's true nature as central to spiritual growth. Discussed the teaching on how individuals can manifest their divine potential in context of modern challenges and aspiration. So itu 15 marks of question hoy apolake ekhini practice kobo pare. Logote anoka prosto hoyto ethics hoto hudi dibo pare. Ethics hot 10 marks of question hude 13টা আৰু 20 marks of কিছুমান case studies দিয়ে right so এইখিনি চাই লব so এইখিনি আসলে আজি আমাৰ ইম্পৰ্টেন্ট ডিসকাশনস হমু আৰু যেহেতু একেবাৰে APSC মেইনস আহি পালেহি আপোনালোকৰ মনত যদি কিছুমান ডাউটস আছে বা ধৰক কিছুমান টপিকছৰ ওপৰত ভালকে ৰিভিজন কৰিব বিচাৰিছে so আমাক কমেন্ট সেকশন জনাব পাৰে we would love to help you in this journey alright ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে Alright. So এইখিনি আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশন দিবলে নাপাহৰিব Till then bye bye